I do. I am a voter. তাত ইমান মানে ভোটার্স আছিল এতিয়া আমি আজি পুলিচ ফোর্স গল মই গলো আৰু আমাৰ ম্যাজিষ্ট্ৰেট আৰু ডক্টৰ আৰু যিমানখিনি ডক্টৰ ষ্টাফ আছিল আমি সেই জায়গাত গলো গৈ জিঘৰ মানুহত আছিল এটা পৰিয়াল খ্ৰীষ্টান ধৰ্মালমী লোক আছিল তাত আছিল আপোনাৰ প্ৰায় 13 জন মানুহ সৰ্বমুঠ 13 জন মানুহ তেওঁলোকে ধৰ্মৰ নামত তেওঁলোকে মানে হেলি লোৱা নাছিল ফাৰ্ষ্ট ডোজ লোৱা নাছিল তাৰপিছত তেখেতসকলৰ ওপৰত কিন্তু মই এফআইআৰ দিয়া হ'ল মই তেখেতসকলৰ ওপৰত এফআইআৰ দিলোঁ আপোনাৰ ৰেজিষ্টাৰ মেনেজমেণ্ট এক্টত ছেকশ্যন 51 নম্বৰত তেখেতসকলক মই হেৰি কেচ ৰেজিষ্টাৰ কৰিলোঁ তেখেতসকলে কৈছে জেলত লৈ যাওক কিন্তু আমি বেজি নলওঁ কিন্তু তেনেকৈ তেখেতসকলে ক'লেতো নহ'ব সেইকাৰণে আমি গোটেই ফৰ্চটো গৈ তেখেতসকলৰ ঘৰত গ'লোঁ ঘৰত যাওঁতে তেখেতসকলে কন্দা কটা কৰিছে যে আমি বেজি নলওঁ কিন্তু তেখেতসকলক আমাৰ ডক্টৰ আছিলে ডক্টৰে ভালকৈ বুজাই দিছে বুজাই মেলি লাষ্টত তেখেতসকল কনভিন্স হ'ল কনভিন্স কৰাই মেলি এটা মানে সাংঘাতিক পৰিস্থিতি এটা সৃষ্টি হৈছিল গোটেই ঘৰখনৰ মানুহে কান্দি কাটি একদম মানে কিবা হৈ গৈছে তাৰপিছত তেখেতসকলক বুজাই মেলি সেই 12 জন ব্যক্তিক আমি বেজি দিবলৈ ফাৰ্ষ্ট ডোজ দিবলৈ তোমার